এয়া আকাশবাণী গুৱাহাটী, আপোনালোকে অনুষ্ঠান শুনি আছে মহাবাহু শাখাৰ পৰা। এতিয়া আগবঢ়াইছো সাধক সুন্দৰৰ। নমস্কাৰ শ্ৰোতাসকল, সাধক সুন্দৰৰ অনুষ্ঠানটিলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আমাৰ সৈতে আছে এনেকুৱা এগৰাকী শিল্পী যিগৰাকী ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰথমগৰাকী মহিলা কণ্ঠশিল্পী আছিল। তেখেত এগৰাকী অভিনেত্ৰী, লগতে তেখেত অসম আৰক্ষীৰ এগৰাকী বিষয়া আছিল। তেখেত ৰেণু দত্ত বৰফুকন, আৰু তেখেতক আজি আমাৰ সৈতে পাইছোঁ আকাশবাণীৰ ষ্টুডিঅ'ত। আজিৰ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছোঁ। ধন্যবাদ। খুব ভাল লাগিছে আপোনাক আমাৰ মাজত পাইছোঁ। আপোনাৰ এক বৰ্ণিল জীৱন পৰিক্ৰমা, সেই বিষয়ে আমি কথা পাতিম আপোনাৰ সৈতে। প্ৰথমে আমি অলপ উভতি যাব বিচাৰিছোঁ আপোনাৰ শৈশৱৰ দিনবোৰলৈ। আপোনাৰ জন্ম ক'ত হৈছিল, আপোনাৰ পৰিয়ালটোৰ বিষয়ে সেই কথাখিনি কওকচোন। মোৰ জন্ম অবিভক্ত শিৱসাগৰৰ টিপুক যজলি পুখুৰী গাঁৱত, য'ত মই জন্ম হোৱাৰ সময়ত লাইটটো নাছিলেই, পানীটো নাছিলেই, আৰু ৰাস্তা পদূলি একেবাৰে জৰাজীৰ্ণ আছিলে। বোকা পানীয়ে মানে ভৰা, বানপানী হয় সেইখন ঠাইত, টিপুক যজলি পুখুৰী গাঁও চেপনৰ ওচৰত, একেবাৰে নগা পাহাৰৰ কাষত। আমাৰ তালৈ নগা পাহাৰলৈ কেই কিলোমিটাৰ ধাৰণেহে থাকে আৰু, গতিকে আমি একেবাৰে পাহাৰৰ কাষৰ মানুহ। আপোনাৰ পৰিয়ালটোৰ বিষয়ে কওকচোন, মা দেউতাৰ বিষয়ে। মোৰ মা দেউতা আছিলে মুক্তিযুঁজাৰু আছিলে তেখেতে, গোলাপ চন্দ্ৰ বৰফুকন আছিলে, এতিয়াতো তেখেত ঢুকালে। মা আছিলে পহিলা বৰফুকন, দেউতা খুব সংগ্ৰামী আছিলে, আৰু তেখেতে মানে ইমানেই দেশৰ আন্দোলন আৰু চুকুৰা নাচৰ ডান্সাৰ আছিলে। তেখেত বজ্ৰসমাৰ পাৰ্টি চাই ডিব্ৰুগড়ত তেওঁ মানে কি কৰিলে, চুকুৰা নাচৰ ডান্সাৰ হৈ পেলাই তেওঁ চুকুৰা নাচৰ ডান্সাৰ এটা গ্ৰুপ কৰিছে, এখন হাৰমনিয়াম তবলা এযোৰ এয়ে আৰু তেওঁলোক। আৰু তেওঁ নিজে নাচনি, মেখেলা চাদৰ পিন্ধি, চেং চুলি, জানানে, চেং চুলি মানে ফলছ চুলি মূৰত লগাই খোপা বান্ধি তাৰমানে নাচনি হৈছিলে। আচল নাচনি হোৱা অৰ্থটো আছিলে কি, তেওঁ আন্দোলনত প্ৰিয় নাছিল, নীৰৱ সাধক। তেওঁ মেখেলাৰ সূচনীতে কি কৰে, চিঠি এখন ভৰাই লৈ যায়, অ'ত আজি মিটিং হ'ব, ত'ত আজি মিটিং হ'ব। তেওঁ গৈ পেলাই কি কৰে, এই তুলনী বিয়া, নাম কীৰ্তন এনেকুৱাবোৰতে গৈ পেলাই তেওঁ মানে চুকুৰা নাচৰ হেৰি কৰে, নাচেগৈ, নাচে মানে তুলনী বিয়াত বিশেষকৈ নাচিলে ভাল হয় আৰু গান চানবিলাক গাবলৈ, আৰু নাম কীৰ্তনত সেই হৰিনাম গাই গাই নাচে। তেনেকুৱাকে মানে তেওঁ তেনেকুৱা এটা গ্ৰুপ আছে, তিনিজনীয়া গ্ৰুপ এটা, আৰু তাৰ মাজেৰে তেওঁ আন্দোলনৰ সেই কথাখিনিও প্ৰচাৰ কৰে, ক'ত কি হ'ব। সেই চিঠিখন দিয়ে, এবাৰ তেনেকে নাচি থাকোঁতে নাচি থাকোঁতে চিঠিখন উলিয়াই এজনক দিলে, দিওঁতে কেনেবাকে স্পাই আছিলে তাৰ মাজতে, খবৰ অলপ পাছতে আহিলেই নহয় পুলিচ, দেখিলে যে পুলিচে দেউতাক খেদি আহিছে, এজনে ক'লে যা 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 দৌৰ। তেওঁ কি কৰিলে, একদম মেখেলা চেখেলাত দাঙি দৌৰ, তেতিয়া আঘোণ মাহৰ মানে বৰষুণ, আমাৰ তাত খুবেই বৰষুণ হয় যেতিয়া তেতিয়া, সেইকাৰণে আমাৰ তাৰ ধানবোৰ মুঠি ধানৰ ভঁৰাল হয়, সেইকাৰণে তাৰপিছত দেউতা দৌৰ মাৰিছে আগে আগে, আৰু মেখেলা য'তে ত'তে পাৰে এখন খুলি থৈ যায়, আকৌ অলপ দূৰ যায় চাদৰখন খুলি থৈ যায়, ক'ৰবাত খুলি থৈ যায়। এবাৰ গৈ পেলাই পুলিচে তেওঁলোকৰ বুট জোতা পিন্ধি পেলাই পথাৰৰ মাজে মাজে দৌৰিবলৈও অসুবিধা হৈছে, দেউতা আৰু চিনাকি পথাৰ, গতিকে দৌৰ দিছে আৰু। দৌৰ দিওঁতে ধৰিলে তেওঁ মানে চুলিতে, হাততটো চেং চুলি লাগি থাকিলে পুলিচৰ, তাৰ পুলিচে এনেকে চাইছে, ৱাইজনী মাইকী মানুহ নহয় মতা মানুহ। তাৰপিছত দেউতা দৌৰ দৌৰ, এনেকৈ সন্ধিয়া হৈছে, এনেকুৱাতে মেটেকা নি ভৰা, আৰু তাতে মানে দেউতাই দিলে জাপ মাৰি। পুলিচে দৌৰ মেলি আন্ধাৰ আন্ধাৰ হৈছিলে, ভাবিলে কোনফালে গ'ল, ধাননিত সোমালে বুলি উলটি আহিলে আৰু। দেউতাই তলতে সোমাই থাকিলে, অলপ পাছত উঠি আহিলে পুলিচ, যোৱাৰ পাছত গোটেই গাটোতে জোক, জোকে খালে, জোকে খাই দেউতাই আহি কি কৰিব, এতিয়া নৰানীত বাগৰি বাগৰি ওচৰৰ মানুহৰ ঘৰত গৈ সোমাই দিলে, ক'লে যে এনেকুৱা চবেই জানে আৰু, দেউতাকটো চিনি পায়ে প্ৰায়। তাৰপিছত দেউতাক কি কৰিছে, গাঁৱৰ মানুহৰ ট্ৰিটমেণ্ট কি কৰিছে, তিয়ঁহৰ গছৰ পাত শিপা, তেতিয়া তিয়ঁহ বেছিকৈ লগাই নাছিল মানে ফুলিছিলে, সেইবোৰ আনি দেউতাক গাটো ঘঁহিছে, খুৱাইও দিছে, খুৱাই দিয়াৰ পাছত জোক ওলাই গৈছে, সেইটো এটা ভাল মেডিচিন জানাচোন। তাৰ পৰা তেতিয়াৰ পৰা দেউতাই আৰু এই চুকুৰা ডান্সৰ হেৰিটো কমকৈ কৰিবলৈ হ'ল, এৰিলে আৰু।
আৰু ঘৰখনত বহুত দিন পৰি থাকিলে তাৰপিছত যেনিবা আহিলে কিন্তু দুখৰ বিষয় যৌথ পৰিয়াল আছিল দেউতাই এনেকৈ ঘূৰি ফুৰে কাম বনো নকৰে এইবিলাক আন্দোলনত ঘূৰে নাচত ঘূৰে এইবিলাক মানে তেওঁ শিল্পী এজন আৰু এইফালে আৰু আন্দোলনটো মনে মনে কৰি ফুৰে আৰু ক'ৰবাত ক'ৰবাত ধৰাও পৰে এই মাৰো খায় তাৰপিছত এইবাৰ কি হ'ল ককা দেউতা ঢুকালে ককা দেউতা আকৌ আমাৰ যৌথ পৰিয়ালটোত হাতীৰ কাৰবাৰ আছিলে ককা দেউতাই যৌথভাৱে আমাৰ হাতীকেইটাৰ দায়িত্বত আছিলে যেতিয়া বেলেগ হৈ গ'ল বেলেগ হ'লত মৰা হাতীটো আমাৰ ভাগত পৰিলে আৰু মানে আমাৰ অৱস্থাটো কাঢ়িলে তাৰ ককা দেউতা ইমান দিন ব্যস্ততাৰ মাজত আছিলে তাৰপিছত যেতিয়া ভাগবোৰ হৈ গ'ল দেউতাৰ দায়িত্ব ককা দেউতাৰ দায়িত্ব নাইকিয়া হ'ল তেতিয়া ককা মন চন বেয়া লাগিলে অলপ দিনৰ পাছতে ককা ঢুকাই থাকিলে ককা ঢুকোৱা ছয়মাহ পাছতে মোৰ ডাঙৰ ভাই ভৰিলে দেউতা একদম পগলা হৈ গ'লগৈ দেউতা খুব ব্যস্ত মানুহ আছিলে হ'ল যেতিয়া মোৰ জীৱনলৈ ধুমুহা আহিলে দায়িত্ব আহিলে সেই 10 বছৰমান বয়সতে সি মৰিছে ময়ো তেনেকুৱাই বয়স আছিলে কি কৰিম খেতি পথাৰ নাই তেতিয়া চবেই খেতি কৰিছে আমাৰ একেবাৰে বনে বাটে ভৰি থাকে আৰু শেষত গৈ কি কৰিম মোৰ মামা ককাটোৰ ঘৰ অৱস্থা ভাল ককাই এজন মানুহ পঠাই দিলে তাৰপিছত তাৰ আৰু আমাৰ খুৰাই অলপমান হেৰি কৰিলে মহৰ নাকি মই ধৰিব লগা হ'ল তেওঁলোকে হাল বাই মই মহৰ নাকি ধৰি আগে আগে যাওঁ এই দ পথাৰত উঠা নমা গৰি 2-3 ঘণ্টা খোজকাঢ়ো ৰাতিপুৱাই চকুটো মোহাৰিয়ে মই মানে পথাৰলৈ যাবলৈ পথাৰলৈ যাওঁতে শেষত গৈ কি হ'ল এই যে ভৰিৰ এতিয়া মোৰ প্ৰব্লেম হৈছে মষ্ট প্ৰবেবলি মোৰ এইটো কাৰণে তেতিয়া হোৱা নাছিলে এতিয়া বুঢ়ী হৈছোঁ গতিকে এতিয়া আঁঠুৰ বিষটো হোৱাটো স্বাভাৱিক হ'ল আৰু ময়ো পৰি থাকিলোঁ 6 মাহ একেবাৰে জঠৰ অৱস্থা হৈ গ'ল মৰা অৱস্থা কিন্তু সেয়া জগন্নাথৰ কৃপা ৰাইজৰ আশীৰ্বাদ মই বাচি আহিলোঁ সেয়া মোৰ ডিঙিটো কটা অলপতে মানে গতিকে সেই আগৰ দৰে গান চান গাব নোৱাৰা হ'ল মই তাৰপিছত মা একদম কম পঢ়া মা ক্লাছ 5-6লৈকেহে পঢ়া আৰু তাতে পঢ়ি বাগানৰ মানুহ তেতিয়া ডাঙৰ ডাঙৰ স্কুল নাই চাইকেল কৰি কৰি মা গৈছিল আৰু স্কুললৈ তাৰপিছত আৰু ডাঙৰ স্কুললৈ কেনেকৈ মা আৰু ভাই ভনী কেইবাজনী ককাই ভাই বহুত বাগানৰ ল'ৰা ছোৱালী গাঁৱৰ ল'ৰা ছোৱালীবিলাকক তাতে মাষ্টৰনী কৰিছিলে তাতে তাতে সেই মাষ্টৰনী কৰিলে গাঁৱৰ মানুহেও পইচা দিছিলে টিউশ্যন চিউশ্যনৰ নিচিনা হৈ যায় টিউশ্যন হিচাপে নকৰে কিন্তু যিখিনি কৰে সেই তেতিয়া পইচা পাইছিলে মই তাৰপিছত মা বিয়া হ'ল আৰু আমাক পৰিয়ালবিলাকত বাইদেউহঁতকো আৰু পৰিয়ালৰ ল'ৰা ছোৱালীকো মায়ে শিকাইছিল আৰু মোকতো মায়ে যিখিনি ইংলিছ জানিছিল আমি কিন্তু সেইখিনি ইংলিছ ক'ব শুদ্ধকৈ ক'ব নোৱাৰিছিলোঁ ইমান ভাল মাৰ আখৰ ইমান ভাল হেৰি মোৰ কাৰণে ফটা কাগজখনো বান্ধি বান্ধি থৈছিলে যাৰ বাবে মই শেষত পঢ়িব বিচাৰোঁ তেওঁ মানে বাতৰি কাকত খুব ভাল পাইছে চব পেকেট গৈ গৈ থৈ দিছিলে এনেকুৱাকৈ গতিকে মাৰ কথা সেয়াই মা খুব ভাল ৰান্ধনি মা বা ভাল খুব শিক্ষিত ল'ৰা ছোৱালীকেইটা মোৰ 3জনী ছোৱালী 3টা ল'ৰা আছিলে আমাৰ মৰি হাজি এতিয়া 2টা ভাই আৰু 2জনী বাই ভনীহে আছোঁ সেয়া 6টাই আছিলোঁ ল'ৰা ছোৱালী আপুনি প্ৰায় 4 কোটিৰ ওচৰে হ'ব এতিয়া আপোনাৰ হ'ব মোৰ 49ত জন্ম আৰু সেইটো গাঁৱৰ সেই হিচাপ মোক কিজানি তাতোতকৈ আগতে জন্ম হৈছে মই কেনেকৈ জানো আৰু আমাৰ তেতিয়াতো চাৰ্টিফিকেটৰ কথা নাছিল নহয় আৰু মই স্কুল কেনেকৈ পঢ়িছোঁ মোৰতো এৰা ধৰা কেতিয়াবা স্কুল গৈছোঁ কেতিয়াবা নগৈছোঁ পঢ়াটো আৰু ক'ত ভাল হ'ব পাৰোঁ কোৱাচোন টানি তুনি মই পাছ কৰিছিলোঁ আৰু সেয়া কথা আৰু সদায় দেৰিকৈ যাওঁ হাল বাই পেলাই কোৰ মাৰি পেলাই ভাগৰো লাগে দিয়াচোন মই পিছত বেঞ্চত বহোঁ পানী পৰা বেঞ্চখনত বহিবলৈ পাওঁ বেয়া নাপাওঁ হাল বাই টোপনি ধৰণৰ টোপনিয়াই থাকোঁ মাজে মাজে আৰু হঠাৎ মাষ্টৰে যদি কিবা এটা সোধে মই ক'বলৈ অলপমান দিগদাৰ হৈ যায় পাজলত পৰি যাওঁ পিছে এটা কথা মোৰ ফ্ৰেণ্ডবিলাক বৰ ভাল আছিলে তেওঁলোকে মোক কিন্তু বৰ সহায় কৰিছিলে সহায় কৰিছিলে সেইটোৱে কথা কাণে কাণ মাৰি পাছ কৰিছিলোঁ আৰু মুঠতে সেয়া কথা ক্লাছ 6ত বৰদেউতাৰ ঘৰত মই গৈ অকত আৰু কেইটা বৰদেউতা বাগানত কাম কৰে বাগানৰ পৰা স্কুলখনৰ মাজতে আৰু গাঁৱৰ ঘৰ মাজতে বৰদেউতা বাগানত থাকে ডুমৰলং বাগান তাতে ৰমা ফুকন তেওঁলোকৰ নাম আৰু তাতে মই অংকৰ টিউশ্যন লৈছিলোঁ এই টিউশ্যনটো আৰু গাঁৱত পাবলৈ নাই তাতে আৰু বৰদেউতাই গ'লে অংকৰ টিউশ্যনটো তাতে লৈ তাতে কৰোঁ সোমবাৰৰ পৰা শুকুৰবাৰলৈকে কৰোঁ শনিবাৰে নাথাকে শনিবাৰে মই ঘৰলৈ গুচি আহোঁ শুকুৰবাৰে গধূলিয়ে গুচি আহোঁ শনিবাৰে থাকোঁ স্কুলটো ইয়াৰ পৰাই কৰি আৰু ৰবিবাৰে থাকি সোমবাৰে গুচি যাওঁ এবাৰ মোৰ লগৰ ৰেণুলেখাৰ বুলি এজনী ছোৱালী আমাৰ গাঁৱৰ এটাৰ মোমায়েকৰ ঘৰ শুকামৰা বুলি এখন ঠাইত
তাই ক'লে বোলে আমাৰ মামা মই আকৌ আইতাই কৈছিলে সোণৰ গদা বোলে আছিলে হনুমানে বোলে সোণৰ গদা লৈছিলে নেকি সেই সোণৰ গদাটো চাবলৈ মোৰ বৰ হেঁপাহ আছিলে বোলে সোণৰ গদাটো চাবলৈ ক'ত পায় সোণৰ গদাটো চাবলৈ ভাওনাত চায় তেতিয়া ৰেণুলেখাই ক'লে বোলে অঁ আমাৰ তাত বোলে এনেকুৱা মামাহঁতৰ ঘৰত হয় নহয় হয় নেকি তেতিয়া এটা কংসবোধৰ ভাওনা ক'লোঁ অমা মোৰ দেউতাকো ক'লোঁ দেউতা আৰু এনেকুৱা আছিলে যি কাম কৰিব বিচাৰোঁ চবতে হাঁহ দেউতাই মোক কেতিয়াও বাধা নিদিছিলে মা অলপ আছিলে আৰু হাঁহখন কৰিবই মায়ে তাৰপিছত ভাওনা চাবলৈ গ'লোঁ ভাওনা চাই আছোঁ আৰু তেতিয়া তলত জেকা মাটি ওপৰত খেৰ তাৰপিছত ত্ৰিপালখন দিছে তাৰ এইফালৰ পৰা সৈন্যবিলাক গৈছে সিফালৰ পৰা সৈন্যবিলাক আছে ঝেং ঝেংকৈ মানে মানে ভাওনা দেখিছা নহয় দেখিছে তেনেকুৱা কৰি আছে নাচি আছে কৰি থাকোঁতে সৈন্য কিবা পিছল খালে মাটিত মানে পানী আৰু হেৰি বোকা মাটিৰ ঠাইহে আৰু ত্ৰিপালখন কেনেবাকৈ কোচ খাই গ'ল পৰিল নহয় হনুমান মাটিত পৰিলে গদাটোতো ওপৰতে আৰু এটা সৈনিক পৰি গ'ল গদাটোতো সোণৰ মানে কাগজ মিলোৱাহে পৰি গ'ল আমাৰ ওচৰতে চবেতো হাঁহিবলৈ ধৰিলে সৈনিক পৰিলে হনুমান পৰিলে হনুমান পৰিলে হনুমান নহয় হেৰি বেলেগ এজন সৈনিকৰ কথা কৈছোঁ দেই তাৰপিছত আৰু পৰিলে মই চবে হাঁহিছে ময়ো মই হাঁহিছোঁ হে ভগৱান এইটো দেখোন সোণৰ গদা নহয় গদাটো সোণৰ বুলি এনেই কৈছোঁ মই ইমান বুৰ্বক নে মই হাঁহিছোঁ আচলতে মোৰ নিজকে ধিক্কাৰ দিছোঁ এই ইমান মই বুৰ্বক নে সোণৰ গদানো এতিয়া আছে নেকি আৰু ভাওনাত হাঁহিছিলোঁ সেইটো এই যে হাঁহিলোঁ বৰদেউতাৰ কেৰাণী এজন তাতে আছিলে তেওঁ গৈ ৰাতিপুৱা কৰিলে মামনি ক'ত মোক আৰু ঘৰত মামনি বোলে আজি নাই নেকি টিউচন নাই নেকি তাই নাই ক'ত থাকিব মাৱনী গৈ কালি ভাওনা চাইছে কি বৰদেউতা উঠিলে কওঁ আমাৰ ছোৱালী ভাওনা চাইছে আৰু হাঁহিছে খুব হাঁহি আছে বোলে এনেকৈ বৰদেউতাটো উঠিলে কওঁ কাৰণ আমাৰ ছোৱালীবোৰ কেতিয়াও তেতিয়া পেহীদেউহঁতক বাইদেউহঁতক দেখিলোঁ কেতিয়াও মানে অকলে বিয়া হ'ব ক'তো নিদিয়ে এনেকুৱাই আছিলে আমাৰ সমাজখন বৰদেউতা বিশেষ বৰফুকনৰ ঘৰ ছোৱালী আৰু ক'তো ওলাব নিদিয়ে মই অলপ ব্যতিক্ৰম হ'লোঁ জেউৰা ভাঙি ফুৰা মানুহ তাৰপিছত হ'ল কি ঘৰলৈ আহিলোঁ ৰাতিপুৱা আহি আৰু মায়ে মোৰ ওকণি হয় চুলিত ওকণি চাই আছে আৰু মই মাক কথাবোৰ কৈ আছোঁ মা জান মোৰ এনেকুৱা হ'ল কালি মোৰ খুব হাঁহিছে ইমান মই বুৰ অঁ হয়তো সেইবোৰ সোণালী কাগজে দিয়ে আজিকালি আৰু কোন শুন হেৰি আগৰ হেৰি হনুমানেহে গদা লৈছিলে সোণৰ তাৰপিছত এনেকৈ কৈ থৈছে কেতিয়ানো বৰদেউতা আহিলে গাড়ীখন ক'ৰবাতে ৰাখিছে আহি আৰু লাহেকৈ আহি চুলি কোচাত ধৰি ঠাং ঠাং দিলে নহয় আৰু মাকো গালি পেলাই তোমালোক মানে কেনেকুৱা মা হৈছা ই ক'ত বুলি ভাই দেউতাক মানে খেদি গ'ল দেউতা পাছলৈ দৌৰিলে ককায়েকৰ ভয়ত তাৰপিছত মায়ে আৰু কিনো ক'ব অকৰা মকৰা হৈ গ'ল মোৰ কেলৈ মাৰিলে তাৰপিছত দেখি তই কালি ক'ত গৈছিলি তই মাক ক'লে ক'লৈ পঠাইছিলে ছোৱালী এটাই ক'লৈ বোলে ভাওনা চাবলৈ যাব আমুক তামুক নাই তই আজিৰ পৰা মোৰ বাগানলৈ যাব নোৱাৰোঁ আৰু নহ'ব নহ'ব মোৰ তাত আৰু নগ'লোঁ আৰু সেইদিনা বাৰু ভয়তে আৰু ন নিদিলেও যাবলৈ তাৰপিছত কিতাপত থৈ গ'লহি আৰু তাৰপিছত আৰু যোৱা নহ'লে ভাওনা চাই যে মাৰ খালোঁ এই জেদটো মোৰ কিন্তু চিৰদিনৰ কাৰণে ৰৈ গ'ল অৱশ্যে বৰদেউতা মোৰ আশীৰ্বাদ আৰু এইটোৱে মোৰ জীৱনৰ একদম মানে ডাঙৰ মানে হিমালয় পাহাৰৰ মানে হেৰি আৰু প্ৰতিজ্ঞা আৰু যে মই হাল বাইছোঁ তোমালোকৰ লাজ লগা নাই মই কোন মাৰিছোঁ লাজ লগা নাই কামলা এটা নিদিয়া কিয় বৰদেউতাই অৱশ্যে নাজানে এইখিনি কৰা ভাওনা চাব যোৱাই অঁ সেইটোত লাগে দুখ হ'ল বৰদেউতাই নাজানিছিলোঁ মই যে এইবোৰ কৰোঁ গাঁৱত কৰোঁ বৰদেউতাটোৰ বাহিৰত হেৰি থাকে ইমান ব্যস্ততা মানুহ তাৰপিছত আৰু মনত বৰ দুখ পালোঁ সেইটো কথা তাৰপিছত ৰাতিপুৱা মই স্কুলৰ পৰা আহিয়ে মূৰ চৰাবলৈ যাওঁ মই ঘাট মূৰটোৰ ওপৰত মানে উঠি লওঁ দ পথাৰ তেতিয়া মেটেকা তাতে মোৰ মাজু ভাইটি ঢুকালে এতিয়া জ্যোতি কমল বৰফুকন বৰ ভাল গাইছিলে বৰ বজাইছিলে আৰু সিয়ে মৰাৰ পাছৰ পৰা মোৰ গান চেচ গান মোৰ আৰু শেষ হৈ গ'ল কাৰণ সংগত কৰিছে যেতিয়াই তেতিয়াই সি মানে মোৰ লগত সংগত কৰিছিলে গাইছিলোঁ আপোনাৰ গানৰ এই যিটো আগ্ৰহ সেইটো কেনেকৈ আহিল আপোনাৰ ৰ'ব এতিয়া কৈ আছোঁ তেতিয়া মানে ইমান বগলী ইমান ৰাজহাঁহ ইমান পাতিহাঁহ উৰি উৰি আহি পানীত মানে পৰি মাছ খাই আৰু বগলী জাকে জাকে দেখি মানে ইমান ভাল লাগিলে ভাল লাগিছে যে মূৰটো চৰাই থাকোঁ মূৰটো আৰামত মেটেকা খাই খাই থাকে গৈ থাকে দলনি খাই খাই আছে আৰু মই এই চৰাইবোৰ যে দেখোঁ ইমান ভাল লগে লগে মানে মনলৈ আৰু আহিলে হা বতাহতে বগলীবোৰ উৰি উৰি যায় নীলাকৈ আকাশত পাখিটি কোমায় বতাহতে বগলীবোৰ উৰি প্ৰথম গীতৰ
কলি মোৰ সেয়া আহি গ'ল হা আহি আৰু ঘৰত লিখিলোঁ আৰু এনেকৈ দেউতাক ভাইটিটোৱে কৈছে অঁ ভাইটি মাউনী মাউনী আৰু গা আৰু গা আৰু গা সি আৰু বাঁহী বজায় সেই বাঁহীটো বজায় সি একদম আনন্দতে গানৰ সুৰটো শুনি সি দিলে পানীত জপ মাৰি নাই পেলাই আহি পেলাই কৈছে তুমি সদায় আহিবা মোৰ ওচৰলৈ আৰু আমি দুয়োটাই আহিম আৰু সদায় গান এটা লিখিবা দেই তাৰপিছত গ'ল বাৰু ঘৰত গৈ দেউতাক ক'লোঁ দেউতাই হাৰমনিটো উলিয়াই ল'লেই নহয় তেতিয়ালৈকে মই হাৰমনিয়াম বজাব নাজানো দেউতাই পাছত আঙুলি বোলাবলৈ শিকালে আৰু যে নহওক কামৰ ব্যস্ততাৰ মাজত ইমান হাৰমনি ৰেৱাজ কৰিবলৈও সময় নাছিল তথাপি তেওঁ তেনেকৈ মোৰ চৰাওঁতেই চিঞৰি চিঞৰি চাৰাগামা পাধা নিচাৰ মানে ৰেৱাজ হৈছিলে মোৰ এনেকৈ হ'ল তাৰ পিছৰটো সেই বগলীক লৈ লিখিছিলোঁ যাক যাক বগলী চৰাই গধূলি আহিলে বগলী উৰিলে দূৰণি বাহলৈ বুলি অ দূৰণি বাহলৈ বুলি এনেকৈ লিখিছিলোঁ আৰু আছে আৰু পাছৰখিনি তেনা গাওঁ তেনেকৈ ধৰণৰ গানৰ প্ৰথম কৰি তাৰপিছত দেউতাক খুব ভাগৱত পঢ়ে কীৰ্তন পঢ়ে দেউতাক খুব ভাগৱতী আৰু পুতেক ঢুকোৱাৰ পাছত দেউতাক ঢুকোৱাৰ পাছত দেউতা মানে একদম মানে বেছি হেৰি হৈ গ'ল আমাৰ গোঁসাইবিলাক তেতিয়া আহিলে নামঘৰত থাকে আৰু আমাৰ দেউতা ভাগৱতী দেউতা পঢ়ি যায় আৰু তেওঁ ভাঙনি কৰি দিয়ে গোঁসাই মামৰ মাজতে গামোচাখন ভিজা গামোচাখন এতিয়া সৰু হৈ আছিলোঁতো তেতিয়া মই আলপৈচানখিনি ধৰি থাকোঁ আৰু শুনি থাকোঁ মাজতে বহি পেলাই এই হ'ল ভাগৱতৰ আৰু কীৰ্তনৰ আৰম্ভণি হৈছে কৃষ্ণ নামে আখন খনি ঈশ্বৰ নামে হৰাই ভকত নামে নাম ধৰো চাপৰি বজাই হৰি নাম ৰখ পায় হন্যবাৰ এয়া আৰম্ভ হ'ল হা তাৰপিছত মই এনেকেই দেউতাৰ লগত থাকি দেউতাৰ পৰা ভাগৱত কীৰ্তন সকলো কথা সৰুৰ পৰাই মই তেনেকৈ শুনিছিলোঁ মায়ে কেতিয়াবা কেতিয়াবা মাজতে আহি পেলাই ইঞ্জেকশ্যন দিয়ে অঁ এতিয়া পঢ়া শুনা কৰিব লাগে ভাগৱত শুনি থাকিলে হ'ব নেকি মায়ৰ মাজতে আহি পেলাই কিবা কিবি কয় আৰু দেউতাই আপোনাক কেতিয়াও একো বাধা নিদিয়ে দেউতা মই তামোল পাৰিম অঁ উঠ দেউতা মই কঁঠাল পাৰিম অঁ উঠ যা দেউতা মই যা দেউতাই মই যেতিয়া খেল প্ৰতিযোগিতাত যাওঁ আমাৰ বিহু সন্মিলনত হয় বা বছৰিকা প্ৰতিযোগিতা এইবিলাক বস্তু আৰু ডিষ্ট্ৰিক্ট ৱাইজ এইবিলাক হয় নহয় আৰু দেউতাই কি কৰে মই যেতিয়া দৌৰি থাকোঁ দেউতাই গামোচাখন লৈ মোৰ বিলাক মামনি মামনি দৌৰ দৌৰ মই আছোঁ এনেকৈ দেউতাই লগে লগে দেউতাইও দৌৰে এনেকুৱা হৈছে তাৰপিছত মই কেতিয়াও মই ছেকেণ্ড হোৱা নাই সদায় খেলত ফাৰ্ষ্ট হৈছোঁ তাকে ভাবোঁ হিমা দাসে এতিয়া ইমান সুবিধা পাইছে আমাৰ দিনত যদি তেনেকৈ থাকিলে মই বহুত দৌৰিলোঁহেঁতেন দেই খুব মানে ভাল লাগে আজিকালি ছোৱালীবোৰ ওলাইছে মোৰ খুব ভাল লাগে ইহঁত ওলাইছে যে সিহঁতে সুবিধা পাইছে আজিকালি ছোৱালীবিলাকে বহুত ধন্যবাদ চৰকাৰক দেই এইটো কাৰণে এনেকৈ গ'ল সেইটো জীৱন তাৰপিছত কেনেকৈ আহিলে মানে এদিন মানে দেউতাক ক'লোঁ নাই মই ইয়াত থাকিবলৈ নহ'ব ওলাই যাব লাগিব কোৰো মাৰোঁ দাও মাৰোঁ মানে ধানো কাটোঁ ভূঁইও ৰুওঁ স্কুললৈও যাওঁ কোনোমতে সেনেকৈ চলি আছোঁ তাৰপৰা এবাৰ দেউতাই বিহুত মানে মা লৈ বিহুত পিন্ধিবৰ কাৰণে গামোচা ববলৈ মা লৈ 80 সূতাৰ 40 নম্বৰ সূতাৰ মানে মোৰ নম্বৰো মনত আছে 40 নম্বৰ সূতা কেইমুঠিমান এখন কাগজেৰে মেৰিয়াই আনিছে চেপন বজাৰৰ পৰা তাৰপিছত ক'লে যা মাক দেদেক চাওঁ যে পেপাৰখনত ওপৰতে লিখা আছে অসমৰ প্ৰথমখন ভ্ৰাম্যমান থিয়েটাৰ নটৰাজৰ প্ৰথম বছৰ নেপথ্য গায়িকা নোহোৱাকৈ পাৰ হৈ গ'ল এইবছৰ নেপথ্য গায়িকা গাঁৱে ভূঞে বিচাৰি অলপ সংগীতৰ প্ৰতি চৰ্চা থকা ছোৱালী হ'লেই হ'ব গায়িকা হ'লেই হ'ব আমি শিকাই বুজাই ল'ম আৰু লগতে অভিনেত্ৰীও বিচৰা হৈছে গতিকে বিশেষকৈ গায়িকা বিচৰা হৈছে অতি সোনকালে ইমান দিন সময় দিছে আৰু ইমান দিনৰ ভিতৰত যদি কোনোবাই ইচ্ছা কৰে আমি সকলো দায়িত্ব ল'ম এনেকৈ মূৰটো পালোঁ কাগজখন পাই পেলাই মূৰত লুকুৱাই থৈ দিছোঁ দেউতাক লাহেকৈ ক'লোঁ দেউতা এটা কথা নহয় মই যদি বাহিৰলৈ গান তুমিতো দেউতাই ক'লোঁ অঁ তই চিন্তা নকৰিবি তোক মই জানো দেউতা আমাৰ ঘৰত এখনেই ফটো আছে সেইখনে আছে লতা মংগেশকাৰ চিন্তা নকল সেইখনে আছে দেউতাই খুব ভাল পায় আৰু মোক মোক ক'লে বোলে হেৰি কৰ তোক মই একো কৰিব নোৱাৰিব পাৰোঁ তোক মই গায়িকাই বনাম আৰু তোক তই গানেই গাবি দে এনেকৈ তোক মই লক্ষ্ণৌত পাম তেতিয়া লক্ষ্ণৌ বুলিলে বৰ মানে ডাঙৰ কথা আৰু বৰ ভাল লাগিছে
এই কথাটো কিন্তু মোৰ মনত থাকি গ'ল। দেউতাক ক'লোঁ, দেউতা আপুনি মোক কৈছিলে নহয় লক্ষ্ণৌত পঢ়াম বুলি, আপুনিতো এতিয়া যিটো জৰাজীৰ্ণ অৱস্থা আমাৰ ঘৰৰ ক'ত পাৰিব, আপুনি লক্ষ্ণৌতটো বহুত টকা লাগিব, গতিকে আমাৰ ইয়াতো ক'তো নাই আমাৰ মেজিক স্কুল, গতিকে মই এটা কাম কৰোঁ যোগাই চাওকচোন এইখন কাগজখন দেখুৱাল। দেউতাই ক'লে অঁ হয় ভালেই কথা, কিন্তু কথা হ'ল তই পাৰিবি জানো, এইটোতো বহুত সাক্ষাৎকাৰ ল'ব, তই ক'ত পাৰিবি এনেকৈ যথাৰ্থ মোৰ আশা তই চেষ্টা কৰিলে পাৰিবি এনেকৈ মাৰক নক'বি, ক'লে মাৰে এতিয়া মাৰিব ধৰিলোঁ এনেকৈ থাকিলে। মই মনে মনে এপ্লিকেশ্যনখন লিখিলোঁ, তেতিয়া নটৰা থিয়েটাৰৰ আছিলে কৃষ্ণৰয় ছেক্ৰেটৰী, কৃষ্ণৰয়ে দায়িত্ব লৈ দিছে আৰু এনেকৈ কৃষ্ণৰয় নামত, মই কৃষ্ণৰয়লৈকে লিখিলোঁ। কৃষ্ণৰয় আকৌ খুব কম সময়ৰ ভিতৰত চিঠিখন মানে উত্তৰ দিলে যে মিডিয়াত আহিব। দেউতাক ক'লোঁ, দেউতা মই যাম, মায়ে নিদিয়ে আইতাই নিদিয়ে বিৰাট আৰু হুলস্থুল কাৰবাৰ আৰু দুদিনমান একদম কান্দা কাটা হৈ গ'ল। তাৰপিছত দেউতাই ক'লে নহয় অ' তাই এতিয়া বন্ধৰে সময় হ'ব, গতিকে তাই দুদিনৰ কাৰণে যাওক, খালি সাক্ষাৎকাৰ ক'ত পাৰিব, ইমান অসমৰ ইমানবোৰ মানুহ আহিব, ইমান টেলেণ্ট থকা ল'ৰা ছোৱালী আহিব, তাই ক'ত পাৰিব, গতিকে চাওকচোন তাই মনটোকে জুকি চাওক চেষ্টা কৰ। দেউতাৰ কথা হ'ল সকলোতে মানে মই যে দুখ পাম সেইটো কথা, যাওকচোন চাই আহক, গাঁৱৰ ছোৱালী গাঁৱতে থাকিব, তহঁতৰ ছোৱালী তহঁততে থাকে, আইতৰ দুখ নকবি। আয়ে মানে খুব কান্দিছে আৰু, আয়ে মানে আইতাই মামাক মাতিলে, ভৱানী বৰুৱা এতিয়াও জীয়াই আছে মামা, মানে এতিয়া 90 বছৰ পাৰ হ'ল, ডিপলিং বাগানৰ তেওঁ প্ৰথম চাকৰিত সোমাইছে, টেকনিচিয়ান আছে, টি টেকনিচিয়ান হিচাপে এতিয়াও আছে বাচি। ভৱানী বৰুৱাক মাতিলে, মাতিলে তই এটা কাম কৰ, সেইখিনি মা ট্ৰেইনিং মামাৰ শেষ হৈছে আৰু এনেকুৱাতে মোক লৈ ক'লে তই এনেকৈ তাইক লৈ যা। আহিলোঁ, তাৰপিছত মই তাতে চিঠিখনত লিখিলে, দেউতাই আকৌ লিখিলে, ক'লে যে এনেকৈ এনেকুৱা ছোৱালীজনী যাব, এনেকৈ এনেকৈ পঠাইছোঁ, আপোনালোকে সাক্ষাৎকাৰটো লৈ পেলাই ভালে ভালে পঠাই দিব, এনেকৈ মামাকৰ লগত যাব, তাই ট্ৰেইনতে যাব। কৃষ্ণৰে লিখিছে ট্ৰেইনখন আহিলে ছোৱালীজনী নাহিলে, কিন্তু প্ৰকৃততে আমি ট্ৰেইনৰ চেপনৰ পৰা ট্ৰেইনত উঠা বৰ অসুবিধা, গতিকে বাছত গ'লোঁ, আমি বাছত গৈ গুৱাহাটীত নামিলোঁ। আৰু কৃষ্ণৰয়ক অচ্যুত লহকৰে খুব আনন্দ পাইছে আৰু মই যাম, এজনী ছোৱালী পাইছে, তাৰপিছত তাক পঠাইছে যা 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 ছোৱালীজনী লৈ এনেকৈ যা, তুমি এনেকৈ ফটোও পঠাইছিলোঁ, ফটোখন জেপত লৈ কৃষ্ণৰয় আহিছে গুৱাহাটীলৈ, ট্ৰেইন ষ্টেচনলৈ আহিছে, ট্ৰেইন ষ্টেচনত তেওঁ ফটোখন চাই আৰু যাত্ৰী চাই, ফটোখন চাই আৰু যাত্ৰী চাই, ক'তো নিমিলে মোৰ দৰে এজনী মানুহ ছোৱালী নিমিলে দেখি তেওঁ মনত দুখ পাই পেলাই এনেই যোৱা বছৰৰ পৰা বিচাৰিয়ে আছে, নিৰাশ হৈছেই অচ্যুত লহকৰ, আকৌ এজনী ছোৱালীও নাহিলে, গতিকে কৃষ্ণৰয় বৰ মনত দুখ পালে যে দাদা কি বুলি ক'মগৈ এতিয়া মই, এই মানুহটো ইমান আশা কৰি আছে এনেকৈ। তাৰপিছত ট্ৰেইনত নহা দেখি তেওঁ কি কৰিলে, ঘৰলৈ গুচি আহিলে, পাঠশালালৈ গুচি আহিলে। আমি আৰু ৰাতি গুৱাহাটীতে আমাৰ মই থাকিলোঁ, বজাৰ দৰজা কৰিলোঁ, ৰাতিয়ে ট্ৰেইনত আহিলোঁ, ৰাতিয়ে ট্ৰেইনত আহি ৰাতি মানে গধূলি আৰু আহি পালোঁহি, পাই পেলাই কৃষ্ণৰয়টো গুচি আহিলে, গুচি আহি পেলাই আৰু পাঁচদিনা ভাবিলে মই আজিতো নাহিলে, কিজানি কাইলৈ বাছতে আহে, মই বাছ ষ্টেণ্ডলৈকে যাম আৰু, সেইবুলি কৈ তেওঁ কৈছিল লোকক ক'লে যে এনেকৈ এনেকৈ ছোৱালীজনী নাহিলে। তেতিয়া দাদা বোলে একদম মন চন মাৰি বহি গ'ল আৰু, তেওঁ ক'লে মনটো তেওঁ বেয়া লাগিলে। ৰাতিপুৱা তেওঁ কি কৰিলে, কৃষ্ণৰয়ে বাছ ষ্টেণ্ডলৈ গ'ল, তাতো বিচাৰে, তাতো চাইছে যে ইজনী আহে, ইখন আহে গাড়ী, সিখন আহে, নাই ছোৱালী নাই। আমি মানে ট্ৰেইনত গৈ বাছত উঠি আকৌ পাঠশালা পালোহি, তেওঁ ক'ব নোৱাৰে, তেওঁ অহাৰ পাছত পালেহি, যেতিয়া অচ্যুত লহকৰ খুব ভাল পাইছে তেওঁ, কৃষ্ণৰয় গমেই নাপায়, পাঁচদিনা গৈ কৈছে ছোৱালীজনী নাহিলে, ক'ত ছোৱালীজনী নাহিলে, সুমিতা বৰুৱাই ক'লে এই আপুনি বিচাৰি ফুৰা নাই, গাড়ী কাৰ দেখোন আমাৰ ঘৰ সোমালেহি এনেকৈ কয়, তেতিয়াহে কৈছে এনেকৈ এনেকৈ। মই সুমিতাক কৈছোঁ, অঁ দেউতাই আকৌ আহিব মাত কৈছে, কৃষ্ণৰয়ৰ লগতে যোগাযোগ হৈছে, গতিকে তই এটা কাম কৰিবি দেই, এই কৃষ্ণৰয়ক দেউতা বুলি মাতিবি, তেওঁ সন্মান কৰিবি, সেৱা কৰিবি, আৰু তই কিন্তু সন্তৰ যিকোনো অভাৱটো কিবা থাকিলে তেওঁকে মানে কবি আৰু এনেকৈ ক'লে, তই যদি হেৰি হ, মই সুমিতা বৰুৱাক ক'লোঁ, এতিয়া দশৰ দাসে বিয়া কৰিছে তেওঁ, সুমিতা দাসক, তাৰপৰা তপন দাস মিউজিচিয়ানৰ মাক মানে, তাই মোক খুব ভাল ভাল বান্ধৱী আছিলে, ভকত গাঁও জাগিৰ, তাই ক'লোঁ এনেকুৱা নেকি, বুজিছে নাই কোনজন সেই কৃষ্ণৰয়, তাৰপিছত দেখুৱালে এইজনে কৃষ্ণ, সিয়ে ভগৱান, দেউতা যে কথাবোৰ আৰু মোক দেউতা বুলিবলৈ কৈছিলে, দেউতাই কৈছে যে এজন তই তেওঁ যোগাযোগ কৰিছে, তেওঁক দেউতা বুলি মাতিবি, মই বাৰু এইজনক কেনেকৈ দেউতা বুলি, কিন্তু দেউতাৰ কথাটো মই মানি কোনোদিন পেলোৱা নাই, দেউতাই হ'ব দে
দেউতাই জ্ঞান কৰিলেতো হ'ব, তাই আকৌ গৈ কৃষ্ণৰক কৈ দিলে কথা। এতিয়াও মই কৃষ্ণৰক দেউতা বুলিয়েই মাতোঁ, পিতৃ পিতৃ বুলি মাতোঁ, আপি বুলি মাতে তেখেতে। এতিয়াও কৃষ্ণৰয় মোৰ দেউতাই হৈ থাকিলে। অৱশ্যে বয়সততো তেওঁ ডেকা ল'ৰা, তেতিয়া মই তেওঁতকৈ সৰু হ'লেও দেউতাৰ বয়সৰ মানুহটো নহয়। গৈ সেইদিনা ৰেষ্ট পাছদিনা আগৰ বছৰ আকৌ নটৰাজ থিয়েটাৰৰ কিবা খেলি মেলি লাগি ভালদৰে চলাব নোৱাৰিলে, প্ৰথম এক্সপিৰিয়েঞ্চ নাছিলে, মাজতে আৰ্টিষ্টকো বোলে পইচা চইচা দিব নোৱাৰে, ভাঙি গৈছিলে। কিন্তু মোৰ সাহস দি পেলাই ওচৰৰ কেইজনমান পাঠশালাৰ ৰাইজৰ সহায়ত, কেইজন মাৰোৱাৰী মানুহ, ধৰণীধৰ গোস্বামী, এইবিলাক সকলোৰে সহায় কৰিলত ঐশ্বৰ্যকৰে আকৌ নাটক আৰম্ভ কৰিলে। কৈলত সেই ছেকেণ্ড বছৰ মই গৈছোঁ আৰু, চন্দ্ৰ চৌধুৰীটো গুচি গৈছিলে পূৰ্বজ্যোতি থিয়েটাৰলৈ, নাথাকে আৰু, কথা দিলে আৰু সেইখনত গুচি যাব, তেতিয়ালৈকে আৰম্ভ হোৱা নাই। বিষ্ণু ৰাভাদেউ আৰু ফণী শৰ্মাদেৱে মধ্যস্থতাত শেষত গৈ চন্দ্ৰ চৌধুৰী পাছৰ বছৰ আহিলে তালৈ। যেনিবা সেইদিনা কিবা আলোচনা আছিলে অচ্যুত লহকৰৰ ঘৰত, তাতে আহি থকা সময়তে মই গৈ পাইছোঁ, আৰু চবেই গম পাই গৈছোঁ যে গায়িকা আহিব। তাৰপিছতে গধূলি আৰু প্ৰাৰ্থনাৰ সময়ত নটৰাজৰ প্ৰাৰ্থনা হয়, প্ৰাৰ্থনাৰ পাছত চব আৰ্টিষ্ট 80-90 জন আৰু তাতে, তাৰ স্থানীয় মানুহ চবেই গম পাই গৈছে যে গায়িকা আহিছে নটৰাজত। তাৰপিছতে দেখে যে কৈছে, তেতিয়া মোৰ চুলিবোৰ বৰ দীঘল আছিলে, স্বাস্থ্য তাস্থ্য সৰুৰ পৰাই মোৰ ভাল আছিলে, তেতিয়া মানে কৈছে এলাইজবুৰী ছোৱালী এজনী কিনো গাব, গাঁৱৰ ছোৱালী এজনী, এনেকুৱা ভাৱ আছে, তেতিয়ালৈকে মোক দেখা নাই। তাৰপিছত আৰু মোক মাতি নিলে, সুমিতা বৰুৱাই মাতি লৈ গ'ল, আখৰা গৃহত বহিছোঁ, দেখিছোঁ ডাঙৰ ডাঙৰ শকত শকত মানুহবোৰ বহি আছে, চন্দ্ৰ চৌধুৰীৰ ডাইৰেক্টৰ যজ্ঞেশ্বৰ শৰ্মা আমাৰ গুৰুজী, আৰু ফণী শৰ্মাদেৱ নট সূৰ্য, কলাগুৰু বিষ্ণু ৰাভা, চব বহি আছে, সেইটো ডাঙৰ ডাঙৰ মানুহ, চকু টকু ডাঙৰ একদম। তাৰপৰা বহিলে মহিলাই মোক ক'লে, মোক আৰু চন্দ্ৰ চৌধুৰীদেৱে মোক বৰ সহজকৈ কৈছে, মা তোমাক কোৱাচোন ক'ৰ পৰা আহিলা, কিয় জানিছে যে গাঁৱৰ ছোৱালী, তাই ভয় চয় কৰিব, সেইকাৰণে আৰু মৰম কৰি কৰি সুধিছে আৰু, ঘৰুৱা কথাবোৰ সোধাৰ পাছত মোক ক'লে, কোৱাচোন তুমি এতিয়া কি গাবা, আমাক কি শুনাবানো, কাৰ গান গাবা? ময়ো ঘপককৈ ক'লো, মই লিখা গান নাথাকে। হাঁ কি কৈছা তুমি, তুমি তুমি গানো লিখা নেকি? এনেই নহয়, জনাই নজনাই এনেই লিখোঁ আৰু, বগলীবোৰ দেখিলে, হাঁহবোৰ দেখিলে পথাৰত, মৌ চৰাওঁতে, কি তুমি মৌ চৰোৱা? ন মৌ চৰা মানে গাঁৱতো চৰাবই লাগিব, এনেকৈ মহ পিঠিত উঠি আৰু চাওঁ আৰু, চবেই ৰবাস হৈ গৈছে। তাৰপিছত গোৱাচোন গোৱা, কি গাবা গোৱা, শুনোৱা, এইটোৱে গালোঁ বগলী গাত। তেতিয়াতো মাতটো আৰু ভাল আছিল, এতিয়াতো আৰু ভঙাটিং, তেতিয়া অলপমান ছোৱালী ভাল আছিলে, গানটো গালো, গাতো চবেইতো একদম চকু মানে থিয় কৰি আৰু চবেই হাত চালি দিছে। তাৰপিছত কৈছে, অচ্যুত এনেকৈ চিঞৰিছে, হেৰি হ'ব দিয়া হ'ব, অচ্যুত লহকৰো হাঁহি পাৰিছে, তাৰ বিষ্ণু ৰাভাদেউ কৈছে হ'ব। তেতিয়া বিষ্ণু ৰাভাই সুধিলে, আপি ঘৰ ক'তে তোৰ, এনেকৈ ক'লোঁ। তাৰপিছত মই কৈছোঁ, মোৰ আমুক, আৰে তই কি হেৰি ছোৱালী, তোৰ বৌদ্ধ বৰুৱাক চিনি পাৱ? বৌদ্ধ বৰুৱা মোৰ মাৰ ডাঙৰ ককায়েক, না একে পন্থাৰ মানুহ, এই কৃষক আন্দোলন তেওঁলোকে ঘূৰি ফুৰিছিলে নহয় তাতে, ট্ৰেইন বাগৰা কিবা কৰা দুখত মানে দুই টকানকে বিচাৰি ফুৰিছিলে, তেওঁ পলাই পুলিচে খেদি ফুৰিছে, শেষত গৈ এদিন মানে আমাৰ ঘৰত ৰাতি মানে আহি লুকাইছিলেহি, ৰাতিপুৱা যাবগৈ আৰু, এটা ডাঙৰ দুলি আছিলে, তেতিয়া খালী আছিলে দুলিটোতে খেৰ আৰু পকা কল তাতে থোকা থোকে থৈ দিয়ে, মই তাৰে দুটামান চিঙি পেনৰ খুচনি হাল বাই আহি ঘাট খাই আৰু দুপৰীয়া টিফিনত খাবলৈ বুলি পেনৰ খুচনিত ভৰাই 4টামান কল লৈ মই স্কুললৈ যাওঁগৈ। সদায় সেইদিনাও মই ঘপককৈ হাতখন দুলিটোত দিলোঁ ভৰাই, দিয়ে দেখোঁ যে তাতে এটা ডাঙৰ পিঠিৰ মানুহ এটা তলমুকৈ বহি আছে, এতিয়া কোমল কোমল লাগিছে, এনেকৈ মোলৈ চালে, মুখখন এনেকৈ কৈছে, চুপ এনেকৈ কৈছে, মই বোলো মা এনেকৈ ক'বলৈ নহয়, দৌৰি মা আহিলে, মায়ে চব কথা জানে, আহি কৈছে, এই তাত নাই তাত নাই তাত নাই কল নাই তাত, মই এয়া ল'লোঁ, মায়ে 4টা কল হাতত লৈ আনিছে আৰু, লৈ আৰু আমাৰ তাতে চেনী কলেই আৰু ধুনীয়া ধুনীয়া পকা পকা, 4টা কল ল'লোঁ, লৈ পেলাই যা যা এতিয়া তোৰ স্কুল দেৰি হৈছে, তই একো সুধিব নালাগে তোৰ স্কুললৈ, মনটো বেয়া লাগিছে, কি কথা, এই ক'ৰ মানুহ, এইটো কেলে তেনেকৈ সোমাই আছে, ইয়াত ধানে থাকে, ইয়াত কল থাকে, ইয়াত ক'ৰ পৰা আহিলে এইটো মানুহ, গ'লোঁ আৰু চিন্তা কৰি কৰি, ইতিমধ্যে পিছল বাট মানে ঘন বৰষুণ পিছল বাট খোজ দিব লাহে লাহে, কয় কথা এটা গান আছে নহয় গাঁৱতো, গতিকে মই লিকটীয়া মাটি আগলৈ 4 খোজ পিছলৈ 5 খোজ দি পেলাই গৈ আছোঁ, এনেকুৱাতে দেখিলোঁ ৰঙা পুলিচ কেইটামানে দুটামানে আহি কি কৰিছে, চাইকেল চলাই চলাই আহি বোকা ঠাইডোখৰত চাইকেলখন ঠেলি ঠেলি গৈছে, লাহেকৈ পাৰ হৈ গ'ল, ভয়ো লাগিছে, প্ৰথম পুলিচ দেখিছোঁ তেতিয়া মানে গাঁৱত, কিয় আহিলে পুলিচ, এইটো এটা মোৰ চিন্তা, ভতি চাবলৈ সময় নাই, ইপিনে স্কুল দেৰি হৈছে, গ'লোঁগৈ, পুলিচকেইটা আমাৰ ফালেই গৈছে, আমাৰ ঘৰৰ ফালে, যেই নহওক গ'লোঁ আৰু স্কুললৈ, মনটো কিন্তু ভাল লগা নাই স্কুলত গৈ,
তাৰপিছত আৰু স্কুল টিস্কুল কৰিলোঁ, গৈ পেলাই পেচাৰ বেঞ্চাৰটো বহি পেলাই পাওঁ, দেৰি হোৱাৰ কাৰণে কান্তিপাতো খাইছোঁৱেই আৰু, কাণত ধৰি পেলাই তিনিবাৰমান উঠান বঢ়া কৰিলোঁ, আজিৰ পৰা নকৰোঁ, সেইটো হৈয়ে থাকে মোৰ, যেতিয়াই তেতিয়াই মই দেৰি হৈয়ে আৰু সদায় মই কাণ ধৰা খাওঁৱেই আৰু, আৰু পিছৰ বেঞ্চত পানীৰ পৰা বেঞ্চখনত বহোঁৱেই, সেইটো নিয়মেই মোৰ, আৰু টোপনিয়াই থাকোঁ আৰু কথাবোৰ অলপমান পাছত সুধিলে ক'ব নোৱাৰা হওঁ, গালি খাওঁ। ঘৰত আপোনাৰ লুকাই থকা মানুহজন পাছত আকৌ আহি ৰ'ব, স্কুল ছুটিৰ পাছত দৌৰি আহিছোঁ, আহি আৰু চাওঁ যে দলিটোত আগতে চাইছোঁ, ডলা এখনে ঢাকি থৈছে মায়ে দলিটোৰ ভিতৰত, খেৰ আছে ভিতৰত, একেবাৰে ভিতৰত কল আছে আৰু ধানো অলপ আছিলে, সেইদিনা কিন্তু ধানো নাই, মায়ে চব খালী কৰি মানুহটো বহাই থৈছে, দেউতায়ো জানে মায়েও জানে এইবিলাক কথা, তাৰপিছত মামা অলপমান পলাই ফুৰিছে বেলেগত, তাৰমানে পুলিচে আহিব দলিটোত আৰু কিনো চাব ধান আছে বুলি ভাবিব, হয়োতো পুলিচ আহিলে ধান আছে বুলি দলিটো নাচালে, মামা ক'ৰবাত লুকাই আছিলে, ধৰিব নোৱাৰিলে, নাপালে আৰু পুলিচ গুচি গ'ল, আৰু ইতিমধ্যে মামা আৰু বিষ্ণু ৰাভা তাৰ পৰা গ'লগৈ, মই আহি কিন্তু মানুহজনৰ লগত নাপালোঁ, এই কথাটো বিষ্ণু ৰাভাই মোক তেতিয়া, মই কিন্তু বিষ্ণু ৰাভাক তেতিয়া মুখখনো ভালকৈ দেখা নাই, তাৰপিছত ক'লে হ'লে ৰচোন তই বৌদ্ধ বৰুৱাক চিনি পাওঁ, মই অলপ পাওঁ ডাঙৰ মামা মোক এনেকৈ বৰচৌকী কাম অলপ হয়, তাৰপিছত আৰে তই দেখোন তই মোক ডাঙৰ মা বুলি, সেই ডাঙৰ মামা হ'ল বিষ্ণু ৰাভাক, পাছলৈকে ডাঙৰ মামাই বুলিছিলোঁ মই, এইমতে বিষ্ণু ৰাভা দেৱৰ লগত মোৰ চিনাকি, নটৰাজত মই বিষ্ণু ৰাভা দেৱৰ লগত থিয়েটাৰ কৰা নাছিলোঁ, কিন্তু নলবাৰীত মই নিৰুপালিম কৰিছিলোঁ, বহুকেইখন নাটকেই বগজোৰা কৰিছিলোঁ, এমুঠি চাউলো কৰিছিলোঁ, তেখেতসকলৰ লগত কিন্তু মই নলবাৰীতে, নলবাৰীখনেই মোৰ বিষ্ণু ৰাভা আৰু হেৰি কৰিছে, আৰু পাঠশালাত এদিন মেট্ৰিক পৰীক্ষা দিবলৈ ফৰ্ম ফিল আপ কৰিবলৈ আহোঁতে দুদিনৰ কাৰণে আহিছিলোঁ, তাৰমানে থিয়েটাৰ মাজৰ পৰা ছুটি লৈ আহিলোঁ, হস্পিটেলৰ ঘৰতে আছোঁ, তাৰপৰা পাঠশালাত কি হৈছিলে, মমতাময়ী হস্পিটেল বুলি বঙালী নাটক এখনৰ অসমীয়া বিষ্ণু ৰাভাদেৱৰ ভাঙনি আছিলে তাজমহল, এইখন নাটক ৰতন লহকৰৰ হাতে মানে পাঠশালাত যুৱ সমাজে মানে পাঠশালা নাট্য সমাজে কৰি আছিলে, কৰি আছে, আখৰা তাখৰা চলি আছিলে, ব্ৰজসমাৰ ছোৱালী হিৰণ মানে কি আছিল তাইৰ নামটো, তেওঁৰ নায়িকা আছিলে, কিন্তু কিবা এটা ঘৰুৱা ইমানেই কাৰোবাৰ অসুখ হ'ল যাৰ বাবে তেওঁ নাটকখন দুদিন কৰি পেলাই পাছত গুচি যাব লগা হ'ল, এতিয়াতো কি কৰিব, এতিয়া ইমান মানুহ আহিছে, তেওঁলোকৰ এতিয়া নায়িকা নাই, দেখিলে যে ৰেণু আহি পেলাই দুদিনৰ কাৰণে ইয়াত আছেহি, মোক ধৰি বান্ধি আনি মোক কৈছে এনেকৈ এনেকৈ তুমি কৰিবলৈ, মোৰ আৰে দেখা নাই শুনা নাই মই কেনেকৈ কৰিম, নাই নামানো তেওঁলোকৰ নামানে, 3 ঘণ্টা ৰিহাৰ্চেল মাত্ৰ, 3 ঘণ্টা ৰিহাৰ্চেলত কি কৰিছে, গধূলি মই নাটকখন কৰিলোঁ আৰু উপায় নাই, তেওঁলোকক বচালোঁ, ঈশ্বৰৰ কৃপা, নটৰাজৰ কৃপা যে মই ডাইলগ এটাও ভুল নকৰাকৈ ৰতন লহকৰৰ লগত, তেওঁ নায়ক আছে মই নায়িকা আছিলোঁ, কৰিলোঁ, মই অৱশ্যে এইবোৰ কথা পাহৰিছিলোঁৱেই, শ্ৰীপদ চৌধুৰীয়ে, জ্যোতিপদ চৌধুৰীয়ে মোক মানে মনত পেলাই দিয়ে, কিছুমান কথা মই এই অসুখৰ পাছৰ পৰা পাহৰি গৈছিলোঁ, তাৰপিছত সেয়াত কৰিছিলোঁ, ঠিক তেনেকৈ তাৰ পৰা আকৌ শিৱসাগৰৰ নাট্য মন্দিৰত এবাৰ কৰিছিলোঁ, তাতে জ্যোতিপদ চৌধুৰীয়ে আহি পেলাই সেইদিনা মোক লগ পাইছিলে তাতে। ভাইমমান থিয়েটাৰত আপোনাৰ যিটো যাত্ৰা সেইটো আৰম্ভণি কিদৰে হ'ল আমি অকণমান আভাস পালোঁ, পৰৱৰ্তী খণ্ডত আমি আৰু বিতংকৈ পাতিম আপোনাৰ এই বিষয়ে, আমি অনুষ্ঠানটি সামৰিব বিচাৰিছোঁ নটৰাজ থিয়েটাৰত প্ৰথমতে আপুনি গোৱা গীতৰ যদি এটি কলি আপুনি গাই শুনায় তেতিয়াহ'লে সেইটোৰে আমি আজি অনুষ্ঠান সামৰিব বিচাৰিম। খন এই মন জোনাক জ্বলে মনৰ কোপ যাকে উৰা মাৰে ও আ শান্তিৰ কপোজাকে উৰা মাৰে বেদৰ মন্ত্ৰে মন পবিত্ৰ কৰে আজি শান্তিৰ সোম জুই ধোঁৱা উৰে এইখন এই মন জোনাক জ্বলে মনৰ কপৌজাকে উৰা মাৰে মনৰ কপৌজাকে উৰা মাৰে নটৰাজৰ প্ৰথম আৰম্ভণিৰ প্ৰথম গীত আছিলে এইটো। এই গীতটিৰে আজি আমি খণ্ডটো সামৰোঁ, আপোনাৰ সৈতে আমি অহা খণ্ডত আকৌ কথা পাতিম, আপুনি ভালে কুশলে থাকক, আকৌ লগ পাম, হ'ব, ধন্যবাদ। সাধক সুন্দৰৰ অনুষ্ঠানটিৰ আজিলৈ ইমানতে অন্ত পৰিল। আজিৰ অনুষ্ঠানত গীতিকাৰ, কণ্ঠশিল্পী, অভিনেত্ৰী ৰেণু দত্ত বৰফুকনৰ সৈতে হোৱা সাক্ষাৎকাৰৰ প্ৰথম খণ্ডটি শুনিলে। সাক্ষাৎ গ্ৰহণ আৰু প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ। শিল্পীগৰাকীৰ সৈতে হোৱা সাক্ষাৎকাৰৰ দ্বিতীয় খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।